হেল্ল' এভৰিওৱান, সকলোলৈকে মণিত আছলাভ স্বাগতম জানাইছোঁ। আজি আমি ডুৰাণ্ড কাপ চাবলৈ যাবলৈ লৈছোঁ। আপোনালোকক অকণমান দেখুৱাম, চাবচোন আপোনালোকে। আপুনি ডুৰাণ্ড কাপত এইটো টিকেট পাব। এয়া আমি এতিয়া গৈ আছোঁ ডুৰাণ্ড কাপ চাবলৈ, হয়নে বেটা? সাই ষ্টেডিয়ামত ডুৰাণ্ড কাপ পাতিছে আৰু আমি এয়া গৈ আছোঁ। এয়া হৈছে সাই ষ্টেডিয়ামলৈ যোৱা ৰাস্তাটো। এয়া আমি সাই ষ্টেডিয়াম পাই গ'লোহি আৰু ইয়াতে ডুৰাণ্ড কাপ হৈ আছে। আৰু আজি হৈ আছে উৰিষ্যা আৰু ৰাজস্থানৰ মাজত। আৰু আমি খেল ফাৰ্ষ্ট হাফ শেষৰ পাছতে আমি গুচি আহিলোঁ। শেষ নকৰিলোঁ আৰু, বেটাৰো ভাগৰ লাগিলে। আৰু মই কুকুৰা আৰু এই সাই ষ্টেডিয়ামৰ বাহিৰৰ পৰিৱেশটো মই অকণমান দেখুৱাই দিওঁ।